খবর ভাল আর মোর খবর একদম মজা মই তিলোত্তমা আর মোর ইউটিউব চ্যানেল তিলোত্তমার দুনিয়ালৈ আপোনালোক সকলোকে স্বাগত যা আর ইয়া দেখিছ না মোর হাতত কি তো কই আছো কি হৰ কাৰণে এনেক মেহেন্দি লগাই বহি আছো আর মই আছো বৰ্তমান গুৱাহাটী পেহিৰ ঘৰত আৰু আজি ৰাতিপুৱাতে মই পেহিৰ ঘৰত আহিব লগা হল আজি বিজয়া দশমী আছিল তথাপিও পেহিৰ ঘৰত আহিব লগা হল আৰু ৰাতিপুৱা মই ভিডিঅটো বনোৱা নহল কাৰণ খৰধৰকে ট্ৰেইন ধৰিব লগা হল আৰু ট্ৰেইনত আহিব লগা হল গুৱাহাটী কাৰণ মোৰ পেহিৰ ছোৱালীৰ কালি আছে এংগেজমেণ্ট তো সেইকাৰণে আমি খৰধৰকে আহিলোঁ তো এতিয়া সন্ধিয়া আমি চাহ খাই এতিয়া মেহেন্দি লগাই আছোঁ আৰু কইনাজনীও লগত আছে কিন্তু আজি নেদেখাওঁ তো এংগেজমেণ্ট কালি তো কেনেকৈ কালিহে কইনাজনীক ভালদৰে আপোনালোক সকলোকে দেখুৱাই দিম তো আমি এতিয়া মেহেন্দি লগাই আছোঁ আৰু ইয়াৰ মোৰ সৰুজনী ছিষ্টাৰে মেহেন্দি লগাই আছে মই অলৰেডি লগাই দিলে এতিয়া কইনাজনীক লগাই দি আছে তো ভিডিঅ'টো মোৰ কালিলৈকে কণ্টিনিউ থাকিব তো আপোনালোকে চাই থাকিব কালি এংগেজমেণ্ট গুড মৰ্ণিং আৰু আজি হ'ল এংগেজমেণ্ট ডে আৰু এতিয়া হৈ আছে ৰাতিপুৱা মই গা পা ধুলোৱে আৰু গা পা ধুই এতিয়া কইনাজনী যাব মন্দিৰত চাকি জ্বলাবলৈ তো কইনাজনীৰ লগত অলপ মন্দিৰত গৈ আহোঁ তাৰপিছতে কইনাজনী পাৰ্লাৰত যাব সাজিবলৈ তাৰপিছত আমি ঘৰতে সাজিম তাৰপিছত বাকীখিনি এংগেজমেণ্ট আৰু কইনাজনীকো দেখুৱাই থাকিম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু এতিয়া বোলো মন্দিৰলৈ যায় গৈ আহোঁ ফাইনালি কইনা আহি গ'ল পাৰ্লাৰৰ পৰা আৰু ইয়াত চাওক আপোনাৰ কইনাজনী কেনেকুৱা লাগিছে জনাবচোন আৰু কমেণ্ট কৰি ক'ব কেনেকুৱা লাগিছে গামোচা ৰেডি কৰি আছে নিজেও গামোচা ল'ব কাৰণে ৰেডি হৈ আছে ডেঞ্জাৰ কৰি আৰু এয়া কইনা ওলাই আহিলে ঘৰৰ পৰা আৰু লগতে দৰায়ো গৈ ওচৰত বহিলে আৰু এতিয়া আৰম্ভ হ'ব এংগেজমেণ্টৰ নিয়মখিনি মানে আঙুঠি পিন্ধা নিয়মখিনি তো এতিয়া নিয়মখিনি কৰাৰ পিছত আঙুঠি পিন্ধা হ'ব আৰু এংগেজমেণ্ট হৈ যাব আৰু আপোনালোক সকলোৱে হ'বলগীয়া দৰা কইনাক আশীৰ্বাদ কৰিব যাতে তেওঁলোকৰ জীৱনটো আনন্দময় হয় আৰু সুখ শান্তিৰে ভৰি পৰে বাকী একো নকওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব Thank you.
ইফালে আমাৰ নিউ ভিনদোৱে সিস্টাৰৰ ফটো উঠাই আছে কইনাজনীৰ ৰাতিপুৱাৰ পৰা একদম নাখাই আছিল আঙুঠি পিন্ধাৰ কাৰণে ৰাতিপুৱাৰ পৰা একো খাব দিয়া নাই কইনাজনীক লাগিছে ভোক তো আমি সকলোৱে এতিয়া খাম তাৰপিছত আকৌ লগ পাইছোঁ এংগেজমেণ্ট খতম আৰু গোটেই মানুহখিনি খাই বৈ একদম গ'ল গুচি গ'ল আৰু আমাৰ আলহীখিনিও অলৰেডি খাই গ'লে আৰু যিখিনি ঘৰৰ আলহীখিনি আছে তো আমিও এনে অলপ ফ্ৰেছ হৈ ড্ৰেছ চেঞ্জ কৰি জিৰণি লৈ আছোঁ মানে দিনটো কাম কৰি কৰি ভাগৰে লাগিছে আৰু গোটেইখিনি ভিডিঅ' বনোৱা নহ'ল কাৰণ মানুহ বহুত মানুহ আহিছিল তাৰে মাজত ভিডিঅ' বনাবলৈ অলপ বেয়াও লাগে লাজো লাগে যিহেতু প্ৰথমবাৰ গুৱাহাটীত ভিডিঅ' বনাই আছোঁ আৰু এনেকৈ যিখিনি পাৰোঁ সেইখিনি বনাইছোঁ তো আপোনালোকে সকলোৱে চাব আৰু মৰম দিব তো আজি ভিডিঅ'টো এইখিনিয়ে আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দিব আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো হিট কৰি অলকে থ'ব যাতে মই দিয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সকলোকে আগত পায় তো আজিলৈ আহিছোঁ বাই বাই গুড নাইট এংগেজমেণ্ট হোৱাৰ পিছত কইনাজনীৰ অৱস্থা উইদাউট মেকআপ উইদাউট মেকআপ ভালেই লাগে কালি গুটাও পেটে কি